হয়, আমি মাৰ্চৰ 18 তাৰিখে ইয়াত আহি আমি ইণ্টাৰভিউ দিছিলোঁ। আমাৰ এক্সপাৰ্টিজ আহি পেলাই আমাক ইয়াত ইণ্টাৰভিউ লৈছিলে। লোৱাৰ পাছতো আমাৰ এতিয়া এমাহ বেছি হ'ল, যদিও এতিয়ালৈকে ৰিজাল্ট অহা নাছিলে। আমি কিছু দিন আগতে আমি শুনিব পাইছোঁ যে ইয়াৰ কেইজনমানক এপইণ্টমেণ্ট দিছে। আমি শুনি আচৰিত হ'লোঁ, কাৰণ এক্সপাৰ্টিজে ৰিজাল্ট দিয়াৰ পাছতো আমাক আজিলৈকে কলেজ কৰ্তৃপক্ষই এতিয়ালৈকে আমাক ৰিজাল্ট জনোৱা নাই। তাৰ পাছত কেনেকৈ এপইণ্টমেণ্ট দিব পাৰিলে? আৰু আজি জানিছোঁ যে তেওঁলোকে আহি জইন ইতিমধ্যে জইন কৰিছে। সেই গতিকে আমি যিসকল কেণ্ডিডেট আছিলোঁ তেওঁলোকে আমি আজি আহি আমি কলেজ পালোহি। কলেজত আমি সুধিছোঁ ছাৰহঁতক, ছাৰহঁতে কৈছে যে তেওঁলোকক কমিটি যিটো জিবি কলেজ পক্ষই তেওঁলোকক এপইণ্টমেণ্ট কৰিছে। আমি এতিয়াও ক'ব পৰা নাই যিহেতু তেওঁলোক কিমান ইলিজিবল। আমি জনা মতে যিজন নাইট চকীদাৰৰ কাৰণে এপইণ্টমেণ্ট হৈছে তেওঁৰ ইলিজিবিলিটি হৈছে ক্লাছ 8 পাছ। কিন্তু আমি যিটো কলেজে পাব্লিছ কৰিছিলে যিটো এডভাৰটাইজমেণ্ট, তাত আমি পাইছোঁ যে নাইট চকীদাৰৰ কাৰণে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন থাকিব লাগিব 10 পাছ, কিন্তু ইয়াত এপইণ্টমেণ্ট দিছে 8 পাছ। আমি ইয়াত কিবা আছে নেকি, ইয়াৰ ভিতৰত সোমাই আছে নেকি ষড়যন্ত্ৰ? আমি শুনিবলৈ পাইছোঁ যে আগে পিছেও এনে কিছু কাণ্ড আমাৰ কলেজ জিবি পক্ষই কিছু আগতে সংঘটিত কৰিছে আৰু তেওঁলোকৰ এগেইনষ্টত কোনো এতিয়ালৈকে মাত মতা নাই। সেইকাৰণে তেওঁলোকে আজি 3 নম্বৰবাৰ তেওঁলোকে আকৌ এই খেলিমেলি কৰিবৰ কাৰণে তেওঁলোকে আগবাঢ়িছে। আৰু মই ভাবিছোঁ আমাৰ যি লোকেল কোৱালিফাইড যিখিনি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক এনেদৰে একপক্ষ মানুহে দমাই পেলাই তেওঁলোকৰ যি অধিকাৰখিনি খৰ্ব কৰিছে। সেইকাৰণে মই ভাবোঁ যে আগন্তুক দিনত যাতে এইবোৰ হ'ব নোৱাৰে। আৰু যি পৰৱৰ্তী সময়ত আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিব? আমি যি আমাৰ বি আৰো দেখিছোঁ আজি এপইণ্টমেণ্ট লৈ জইনিং কৰিবৰ কাৰণে আহিছিলে। তো আমি যদি তেওঁলোকে এইখিনি যিখিনি এক্সপাৰ্টিছে আহি পেলাই যিখিনি আমাক ৰেটিংছ দিলে সেইখিনি যেতিয়ালৈকে পাব্লিছ নকৰে, যদি পাব্লিছ নকৰে তেতিয়াহ'লে আমি RTI মাৰিম, ৰাইট টু ইনফৰ্মেশ্যন মাৰিম। আৰু যদি আমাৰ উচিত হেৰি বিচাৰ নাপাওঁ তেতিয়াহ'লে আমি কঠোৰতকৈ কঠোৰ পদক্ষেপ ল'বলৈ বাধ্য হ'ম। আমি দেপানী কলেজ গভৰ্ণিং বডীয়ে আমি মিটিং বহি পেলাই সিদ্ধান্ত লৈছে যে 4th গ্ৰেডত এপইণ্টমেণ্ট যিটো দুইজন লাইব্ৰেৰী বেয়াৰাৰ আৰু নাইট চকীদাৰ ইয়াত চবে লোকেল কেণ্ডিডেট হয়, গতিকে এই কমিটি বহা সময়তে প্ৰস্তাৱ ওলাইছে যে 4th গ্ৰেডটো MEC-হে চাই পেলাই কেণ্ডিডেটত কেনেকুৱা কি পৰিস্থিতি, কাক কেনেকুৱা কি দিলে ভাল হ'ব, MEC-হে ছেলেক্ট কৰিব বুলি আমাক জনোৱাৰ কাৰণে আমি এই ক্ষেত্ৰততো MEC সৰ্বন টেঙ্গালেঙ্গাহে আমাক কৈ পেলাই এই বস্তুটো আমি কমিটিত ডিছকাশ্যন হোৱা নাই। এতিয়া মিটিং বহাৰ পাছত এসপ্তাহমান পাছত মানে মোক ফাইনেল ৰিপৰ্ট প্ৰেচিডেণ্ট আৰু MEC-এ ডিছকাছ কৰি পেলাই মোক দিছে এজ এ প্ৰিন্সিপাল ছেক্ৰেটৰী কাম প্ৰিন্সিপাল, তেতিয়া হৈ পেলাইহে মই এপইণ্টমেণ্ট দিয়াটো হৈছে। কিন্তু আপোনালোকৰ ৰিজাল্ট কেতিয়া ঘোষণা হৈছে বা আজিলৈকেতো আপোনালোকে প্ৰচাৰ কৰা নাই যে ঘোষণা হৈছে, কিন্তু আমাৰ যিহেতু দেখিবলৈ পাইছোঁ যে এপ্ৰিলৰ 14 তাৰিখ মানে ৰিজাল্ট ঘোষণা হৈছে, তাৰ বিষয়ে কি জনাব? মনে মনে বা গোপন ৰখা হৈছিল নেকি কথাটো? কিবা ধনৰ লেনদেনৰ বিষয়ে কিবা আছে নেকি ইয়াৰ ভিতৰত, সন্দেহজনক কিবা কথা আছে নেকি? এইটোতো মই নাজানো। মই এই ৰিজাল্ট ডিক্লেয়াৰ নকৰা কথাটো মই নিজেও ইয়াত যেতিয়া ইণ্টাৰভিউ দিছিলোঁ এই বীৰেণ দত্ত প্ৰিন্সিপাল সময়, ময়োতো ৰিজাল্ট পোৱা নাই। ময়ো পাছত প্ৰেচিডেণ্টে মোক যে সেই যিজন আহিছে সেইজন জইন কৰা নাই কাৰণে মোক আকৌ কল কৰি পেলাই মই জইন কৰিলোঁ। তেতিয়া 2020 লিপচন ৰংপি সময়ো ইণ্টাৰভিউ পাতিছিলে, এই সময়ো এনেকুৱা পাব্লিকলিটো নটিফিকেশ্যনটো মই দেখা নাই। সেইটো কাৰণে মই যিটো প্ৰেচিডেণ্টক সুধিছোঁ কেনেকুৱা কি কৰিব লাগে, যে তেতিয়া সি কৈছে মই ছেলেক্টেড লিষ্টটো মোক দিছোঁ, তেতিয়া মোক এই
এপইণ্টমেণ্টটো দিবলৈ কৈছোঁ কাৰণে মই দিছোঁ আপোনালোকৰ দুজন যিটো ফৰ গ্ৰেড আছিল তেওঁ আপুনি কোৱা মতে আমাৰ এমএছচি তেওঁ নিৰ্বাচন কৰি ছিলেকশ্যন কৰিছে কিন্তু যদি ছিলেকশ্যন কৰিব লগা হয় তেতিয়াহ'লে আপোনালোকে 1000 টকাকে মানুহৰ পৰা উঠাই পেলাই কিয় আপোনালোকে ইণ্টাৰভিউটো পাতিছিলে আৰু ইণ্টাৰভিউত লিখা আছিলে যে 10 পাছ কোৱালিফিকেশ্যন লাগে ইয়াত দেখিবলৈ পোৱা গৈছে যিজন ব্যক্তিয়ে পাইছে তেওঁ 8 পাছ এই ইয়াৰ মাজত কিবা এটা আছে নেকি লেনৰ টকাৰ লেনদেনৰ কথা কিবা আছে নেকি ইয়াৰ ভিতৰত এইটোতো মই নাজানো হ'লেও এইটো 10 প্লাছ কম দিয়া এতিয়া আপোনাৰবিলাক কৈ পেলাইহে মই এইটো গম পালোঁ যে আপুনিতো প্ৰিন্সিপাল হয় এডভাৰ্টাইজমেণ্টো আছে আমাৰ স্ক্ৰীনত এতিয়া দেখা পাব পাৰিম কমিটিত এইটো ডিছকাছ হৈছে যে কিবা হায়াৰ ছেকেণ্ডেৰী পাছ আৰু কি কয় মেট্ৰিক পাছ লাইব্ৰেৰীটো হায়াৰ ছেকেণ্ডেৰী পাছ সেই নাইট স্কুৱেডাৰটো 10 পাছ বুলি এডভাৰ্টাইজমেণ্ট দিছে হ'লে কমিটিত আলোচনা হৈছে যে এই নাইট স্কুৱেডাৰটো কি বুলি কয় মানে 10 পাছ নহ'লেও কিবা হ'ব পাৰে বুলি কমিটিত এনেই আলোচনা হৈছে আৰু এডভাৰ্টাইজমেণ্টত দিয়া হৈছিল নেকি আৰু তেওঁ পৰীক্ষা দিছিলে নেকি ইণ্টাৰভিউ দিছিলে নেকি যিজন ব্যক্তিয়ে পাইছে তেওঁ ইণ্টাৰভিউত বহিছিলে নে অঁ কুলদীপটো বহিছে বহিছিলে তেওঁ তেতিয়া মানে আপোনাৰ 10 পাছ যিটো এডভাৰ্টাইজমেণ্ট আছে এডভাৰ্টাইজমেণ্টটোক তেওঁ অস্বীকাৰ কৰি তেওঁ পৰীক্ষাত বহিছিলে হয় নে মানে আপোনাৰ এডভাৰ্টাইজমেণ্ট 10 পাছৰ আছিলে তেওঁটো 8 পাছ তেওঁ যেতিয়া পৰীক্ষাত বহিব পাৰিছে মানে তাক উলংঘা কৰা হৈছে আপোনালোকৰ নিয়মত মানে কমিটিৰ পৰা 10 পাছ হোৱা নাই তেতিয়া আমি কি কৰি ল'ম বুলি কৈছে তেতিয়া মানে 10 পাছ নহ'লেও নাইট চুকিদাৰটো হ'ব পাৰে কাৰণে ইণ্টাৰভিউটো এপেয়াৰ কৰিবলৈ দিব এনেকুৱা কৰি পেলাইহে আমি ইণ্টাৰভিউটো এপেয়াৰ কৰিব দিছিলে নেকি আপোনালোকৰ অঞ্চলত তাতকৈ বেছি কোৱালিফিকেশ্যন থকা নাই ইয়াৰ ভিতৰত কি ৰহস্য আছে যে 8 পাছ ষ্টুডেণ্টে পাব বাকী আপোনালোকে যিমানসকলক ইণ্টাৰভিউ লৈছে তাৰ ভিতৰত যে ছিলেকশ্যন হোৱা নাই তাৰ ভিতৰত কি আছে ৰহস্য ইয়াততো মই একো ক'বলৈ নাই এতিয়া মোক যিটো ছিলেকশ্যন কৰা কিবাটো মোক এম এছ চি আৰু প্ৰেচিডেণ্টহে মোক জনাই দি পেলাইহে মইতো দিছোঁ এতিয়া কোনো মানে ইয়াত হিডেন এজেণ্ডাটো নাই আপোনালোকৰ প্ৰেচিডেণ্টৰ নাম কি হয় এডিছন ছিগনাৰ তেওঁ এডিছন ছিগনাৰ এখন দেৱপানী কলেজ নহয় জানো হয় দেৱপানী কলেজ